ফ্রেন্ডস স্বাগতম মই ইউটিউব চেনেল মাক্সিৰে কালৰ ইষ্টাৰ কলে ভালে আছে আৰু এতিয়া হৈছে সন্ধিয়া বল এটো লাইক কৰিছো মজাৰ বজালৈ লৈ যাম মজাৰ বজা মজাৰ বজা হেল সদৃশ মেলা আহি পালে হাত নকল আৰু এয়া আমি আহি পালো আনন্দ মেলা আজিৰ ভিডিঅ'টো হ'ব মানে অলপ স্পীড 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 কাৰণ আজি আমি ঝটপট আহিছোঁ ঝটপট চাম মেলা আৰু ঝটপট যাম মানে হ'ব আজি ভ্লগটো অলপ ঝটপট খাম অলপ অলপ গতিকে ঝটপট চাওঁ ঝটপট যাওঁ ঝটপট আনন্দ মেলা প্রথমে আমার ছোট উস্তাদ হতে ছোট হনুমান মালা গাড়ি খুলব আৰু এয়াইছে আনন্দ মেলা এবার আমার বাবু উঠে গেছে ইয়াত নুঠো দেই পিছে ইয়াত উঠিবলৈ কাৰণে আমি ওপৰ পাইছোঁগৈ তলৰ পৰা খুৰীহঁতে আমাক ভিডিঅ' কৰি আছে আৰু সেয়া মই হাত উঠাই দিমেই ইয়াত শ্ল' মোশ্যন কৰি দিছোঁ কাৰণ চিনিয়ে নাপাব নহয় আৰু সেয়া আমি ঘূৰিব ধৰিলোঁ এদিনতে বেছি মোৰ ঘূৰাব নোৱাৰি দেই বেলেগ দিনা বেলেগ দিনা নিশ্চয় এইবাৰ অলপ চাওঁ কৰি দোকান পোহৰ কাপোৰ খোৱা পিছত যি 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 আছে আৰু খেলা পিছত এই বহুত ৰঙা
ชุดนอนพ่อยเลยชุดนอนสวยให้คนดูดีจังเลยที่รู้ว่าเศร้าวิธีที่ใช้แบบนี้นะบ๊าย Don't forget to like, comment, and subscribe. Bye bye.